It's huh? Hello everyone, welcome to my channel. Namaskar, etu mur prothomto Okhomia vlog aru ei video tu bikhekoi APSC aspirant hokolor babe ji hokole interview le goise ba ji hokole porhi ase APSC babe teolokor babe eta motivation video boli moi dhorisu aru ji ki hono ami jetia eta exam karone porhi thaku ami tar ha hubidhabur sabole bisaru so it's just a quarter vlog ba quarter tour boli kobo pare apni etu mor bae paisele etu quarter তাই যোৱা বছৰ ক্লিয়াৰ কৰিছে তাই বুলি কৈছে আৰু আমাৰ মা বিৰাট এক্সাইটেড মানে কৈছে ভিডিওটো মায়ে দেখাব সেইকাৰণে এই ভিডিওটো মোক দেখা নাপায় মায়ে টৰটো দিম বুলি কৈছে মানে ইমান হ্যাপিলি সব বস্তু শেয়াৰ কৰে মায়ে তো মই ভাবিলো কি she would be the best one to share this and বহুত জমনিও হ'ল মানে এনেকৈ কেতিয়াও মানে মায়ে ভিডিও বনোৱা নাই বা ভিডিওত আহাও নাই আৰু আসলতে আমি জয়েন্ট ফ্যামিলিত থাকো অৰিজিনাল য'ত থাকো আৰু এতিয়া কোৱাৰ্টাৰ একদম অকলহৰীয়া পাইছে মায়ে ভাল পায় মানে কি মানে কাৰণ যাৰ জয়েন্ট ফ্যামিলি থাকে সিহঁতি অকলে থাকি ভাল পায় যোন অকলে থাকে সিহঁতি জয়েন্ট ফ্যামিলি থাকি ভাল পায় সো আমি হোষ্টেলত থকা মানুহ আমি সবতে চলি যায় আৰু Kitchen, huh? এইটো কি হয় এইটো এনে এৰিয়া স্পেচ এৰিয়া বেছিন দেচিন আছে এইফালে ন আৰু বাহিৰত কিন্তু বাহিৰত মই পিছত দেখাম বাহিৰত মই ভিডিঅ' দি দিম বাৰু বাহিৰত সেই আছে টেংকি চেংকি আছে বা অপেন এৰিয়া জুই চুই পোৱাব পাৰে দেখুৱা নাই এয়া দিনৰ ভাগৰ ভিডিঅ' মই কৰি থৈছিলোঁ ইয়াত দিনত খুব বান্দৰ আহে আৰু বহুত নষ্ট কৰিবলৈ সোমাই যদি দৰ্জা বন্ধ খোলা থাকে গোটেই নষ্ট কৰি শেষ কৰি দিব পাকঘৰত তো এইটো কাৰণে প্ৰায় বন্ধ হৈ থাকে আৰু বাৰ মানে আকিলাপনৰ সাহাৰা এইকেইটাই আৰু সেই এদিন একদম বাৰ নিচা দেখিবলৈ তাই এনেও মোৰ ভিডিঅ'বোৰ নাচায় গমো নাপাব তাই Study room. এইটো ষ্টাডি ৰুম আমাৰ বাইদেউৰ তেখেত পঢ়ি আছে ইয়াতে লাইট জ্বলাই দিয়া এইটো এইটো হৈ গ'ল বাথৰুম The menu. তুমি ইয়াত কালি তুমিহে আছিলা দেখোন ইয়াত আমাৰ ইমান হাঁহি উঠিছে নহয় ভিডিঅ'টো বনাওঁতে কাৰণ আমি মাক একোৱেই শিকোৱা নাই কেনেকৈ কি কৰিব লাগে নিজে নিজে কৰিছে এই ইউটিউব চালে সব শিকি যায় মানে আমাৰ মাও ক'ৰবাৰ পৰা চালে চাগে মায়ে কৈছে দেই এনেকৈ ব্লগ দিয়ে মানুহবিলাকে তাৰপিছত এইখিনিৰ পৰা সোমাই আহিছিলোঁ এইখিনি আকৌ ওলাব পাৰিম এইটো ওলাব পাৰি এইটো আমি এইফালেদি সোমাই গৈছিলোঁ আকৌ এইফালেদি ওলাই আহিলোঁ আকৌ মই এইফালেদি সোমাই যাম আকৌ দৰ্জাখন বাৰে বাৰে বন্ধ কৰিব লাগিব হৈ গ'ল এই কিটচেনৰ আৰু এটা আউটডোৰ আছে এইফালে দৰ্জা চবফালে দৰ্জা মানে চবফালেদি মানে চব প্ৰাইভেট ড'ৰ আছে মানে এইটো হৈ গ'ল বাহিৰত পায়গৈ এইটো হৈ গ'ল পিছফালটো যোনটো মই কৈছিলোঁ জুই ধুই পোৱাই এইফালে আমাৰ ইয়াত জুই ধুই পোৱাই আৰু এইটো কিটচেন তাৰপিছত এইটো কিন্তু আমাৰ দেউতাৰ যোনটো ৰুম হয় দেউতা নাই পিছে ওলাই গৈছে বজাৰলৈ এইটো এটা এটাচ বাথৰুম আছে এইটো আৰু এইটো ফালেও খুলিব পাৰে এইটো এটা ছেপাৰেট ড'ৰ হয় এইটো আমি যে আহিছিলোঁ এইফালে মই দেখাই দিছোঁ পোহৰ নাই দেই এইফালে লাইট চাইট তাই লগোৱা নাই অকলে থাকি যে তাই এইটো এইফালেদি আমি সোমাই আহিছিলোঁ আকৌ এইফালেদি ওলাই যাব মানে চব ফালেদি ওলাব পাৰি আৰু ভাল কোৱাৰ্টাৰটো বেয়া নহয় ভালে পাইছে কিন্তু এটা মানুহ হিচাপ থকা হিচাপে বহুত ডাঙৰ কোৱাৰ্টাৰ হয় 3 BHK হয় খালি তাই চব খালী কৰি দিছে একো এই মানে এখন চফা ছেটো নাই তাৰপিছত একো নাই ঠিক আছে ইয়াতে কথা পাতি আছে হ'ব দিয়ক ব্লগটো থৈছোঁ আজিৰ কাৰণে বাই বাই